আজি মাদক দ্রব্য বিরোধী প্রচারৰ এটা অংশ হিচাপে আমাৰ অসমৰ বিভিন্ন কলেজবিলাকে এটা দায়িত্ব দিছে আমাক সরকারে এটা প্রচার চলোৱাৰ কাৰণে তাৰে অংশ হিচাপে আজি বিলাসীপাড়া কলেজৰ 55 জন ছাত্রছাত্রীয়ে আমার কলেজলৈ আহিছিল। আমি খুব আনন্দিত হৈছো। তেওঁলোকে সাইকেল চলাই বিলাসীপাড়াৰ পৰা টিলাপাড়া হালকসা ইত্যাদি জেগাত রাইজর হৈতে মিলি ড্রাগৰ বিৰুদ্ধে প্রচার চলাই চলাই 12:15 আমার কলেজ আহি পাইছে। ইতিমধ্যে আমি লৰা ছোৱালীখিনি এড্রেস কৰিলোঁ। আমি বিলাসীপাড়া কলেজৰ টিমটুক আৰু তেওঁৰ যি তত্ত্বাবধায়ক প্রফেসর কুলেন দাসক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমি আহ্বান জনাইছোঁ যুবক সমাজক যাতে যিকোনো ধৰণৰ নিচাযুক্ত দ্ৰব্যৰ পৰা আঁতৰি থাকে। ইতিমধ্যেই আমাৰ কলেজখনৰ ৰত্নবীত কলেজৰ আমাৰ কেণ্টিন আছে। আমি গৌৰৱেৰে কওঁ আমাৰ কেণ্টিনত তামোল চাদা বিড়ি চিগাৰেট গুটখা একো বিক্ৰী নহয় আমাৰ কলেজতো। গুটখাৰ পেকেটো আমি থাকিবলৈ নিদিওঁ। গতিকে এই প্ৰচাৰৰ জৰিয়তে আমাৰ যুৱক সমাজ কলেজৰ ছাত্ৰ ছাত্ৰী যাতে মাদক দ্রব্যর পৰা নিচাযুক্ত দ্রব্যর পৰা আঁতৰি আহিব পাৰে তাৰ কাৰণে মই আহ্বান জনাইছোঁ। অসম চৰকাৰৰ পৰা এটা নিৰ্দেশ আছিলে যে মহাবিদ্যালয়সমূহত গুটখা পান মছলা আৰু ড্ৰাগছৰ বিৰুদ্ধে এটা প্ৰচাৰ চলাব লাগে। গতিকে আমি অলপমান ব্যতিক্ৰম ধৰণে চিন্তা কৰিলোঁ। যিখিনি চৰকাৰৰ পৰা নিৰ্দেশনা আছিল সেইখিনি নিৰ্দেশনা কৰাৰ পিছত আমি অলপ ব্যতিক্ৰম ধৰণে চিন্তা কৰি আৰু মই যিহেতু চাইক্লিষ্ট এজন গতিকে মই ভাবিলোঁ যে আমাৰ ছাত্ৰ ছাত্ৰীখিনিক লৈ কিনে আমি এটা চাইকেল ৰেলী কৰিব পাৰোঁ। আমি মত বিনিময় কৰিব পাৰোঁ আৰু এই ক্ষেত্ৰত হেদায়তুল্লাহ ছাৰে বহুতখিনি সহায় কৰিলে। তেওঁ কোৱাৰ লগে লগে কৈছে তোমালোক আহা। গতিকে আমি আজি 34 কিলোমিটাৰ এইফালে চাইকেল চলাই আহিলোঁ। এতিয়া আমি আকৌ 34 কিলোমিটাৰ চাইকেল চলাই বেক কৰি বিলাসীপাড়া মহাবিদ্যালয়ত আমাৰ যাত্ৰা সমাপন কৰিম। আৰু এই যাত্ৰাৰ জৰিয়তে আমি নৱপ্ৰজন্মৰ মাজত এটা বাৰ্তা দিব বিচাৰিছোঁ যে ফিটনেছৰ লগত জড়িত হৈ থাকিলে বা ফিটনেছৰ যিখিনি কাৰ্যাৱলী সেইখিনি চাইক্লিং হওক বা অন্যান্য স্পৰ্টছ হওক কৰি থাকিলে তেওঁলোকে মাদক দ্ৰব্যৰ পৰা দূৰত থাকিব পাৰিব। এই বাৰ্তা আমি ছাত্ৰ ছাত্ৰীসকলক দিব বিচাৰিছোঁ। আমি বিলাসীপাড়া কলেজৰ মহাবিদ্যালয়ৰ পৰা চাপৰ ৰত্নপীঠ কলেজলৈ আহিছোঁ আৰু আমাৰ উদ্দেশ্য হয় যে ড্ৰাগছৰ সেৱন নকৰে। সেইকাৰণে আমাৰ এইটোৱে উদ্দেশ্য যে আমি সেইকাৰণে এই উদ্দেশ্য লৈ আহিছোঁ। চাইকেল চলাই আমি 60 ষ্টুডেণ্ট আমি বিলাসীপাড়া মহাবিদ্যালয়ৰ পৰা চাপৰ ৰত্নপীঠ কলেজলৈ আহিছোঁ। কোনেও যাতে মানে ড্ৰাগছৰ সেৱন নকৰে, সেইটোৱে আমাৰ উদ্দেশ্য।